গুগল ভাই ইয়াতে মাটি চাটি অলপমান আছে, ঘাঁহ চাহ খেতি কৰিব পৰা গুগল থেকে কিবা কাৰণে ঘাঁহ খেতি কথা ক'লে, তেতিয়া ক'লে যে ইয়াত এটা গাখীৰৰ কাৰণে মই তোমাক দায়িত্ব দিছোঁ। কিন্তু আমাৰ সৌভাগ্য যে এই অঞ্চলত ইতিমধ্যে 30,000-40,000 মানুহে গাই গৰুক মানে পোহপাল দিয়ে। গতিকে হিমন্ত বিশ্ব শৰ্মাৰ চিন্তাধাৰাত এটা তেওঁ সুন্দৰ পটভূমি তেওঁ পাইছে, মোৰ বিশ্বাস। তেওঁ ইতিমধ্যে আমাৰ গৰুপতি মালিকসকলে কৈছে যে হস্পিটেলখন আমি ইমিডিয়েটলি বনাই দিম, তাতে ওপৰ ৰেজিষ্ট্ৰেড ফৰ্ম বনাই দিম, হাতীৰ কাৰণে বিপদ হয়। গতিকে ইতিমধ্যে তেওঁ হাতীৰ কাৰণে বিপদ হয়, থাকিব নোৱাৰে, আপোনালোকক এটা নতুন দিশলৈকে আপোনালোকক লৈ যাব। গতিকে আপোনালোকে সহযোগ কৰক আৰু চবৰ মাজতে কম্পিটিশ্যন থাকে। গতিকে ময়ো আপোনালোকক কৈছোঁ থাওৰাৰ ভিতৰতো কম্পিটিশ্যন থাকে, যাতে থাওৰাৰ গোটেই আকৰ্ষণটো যাতে আপোনাৰ এই পানী দিহিং এই অঞ্চলৰ ফাললৈকে যদি আপোনালোকে লৈ আহিব পাৰে, মই তাৰ কাৰণে আপোনালোকক চেষ্টা কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ। আৰু সেইটো মুখেৰে কৈ থাকিলা সেইটো এটা জবাব দিবৰ কাৰণে আমি সুযোগ পাইছোঁ, তাতে সেই সুযোগটো আমি সকলোৱে গ্ৰহণ কৰোঁ, তাৰ কাৰণে মই সকলোকে আহ্বান জনাইছোঁ। আৰু ভোটটো 80%-70%তকৈ ওপৰ আপোনালোকে গৈ উপস্থিতি হৈ দিব, এই জিকিবই আৰু মই নাযাওঁ এনেকুৱা ভাৱটো নল'ব। আপোনালোকে 80%-90%লৈকে উপস্থিতি হৈ ভোটটো, কাৰণ এটা দিন আপোনালোকে কষ্ট কৰক, 70 বছৰে যি ভুগি আহিছে সেই ভোগৰ পৰা আপোনালোকে পৰিত্ৰাণটো আপোনালোকে লওক। তো সেইকাৰণে মই আমি ইমান কষ্ট কৰি আছোঁ এইখিনিত, যে এইকাৰণে যাতে আমাৰ এই মানুহখিনিয়ে ভোটটো আটাইতকৈ বেছি দিবলৈ যায় আৰু বেছি ভোট যাতে বিজেপিক দিয়ে, চবতকৈ বেছি মাৰ্জিনটো ইয়াত। আমিতো টাৰ্গেট কৰিছোঁ 18,000 ট্ৰাইবেল মানুহৰ ভোট আছে, 15,000 ওপৰত কাষ্টিং হ'ব লাগে, 500-600 কোনোবাই পালে পাব নেপালে নাই, 12,500-13,000 ইয়াতে লিষ্টটো দিব লাগে। এতিয়া থাওৰা সমষ্টি টাৰ্গেট কৰি আছে 20,000 কিতাপৰ কাৰণে, তো 20,000 যদি 13,000 আমি দেখাই দিওঁ, তো মুখ্যমন্ত্ৰী এইফালে চাবনে, সুশান্ত এইফালে চাবনে, বেলেগফালে চাব, তো আমাৰ লক্ষ্যটো ল'ব লাগে যাতে আমি 13,000তকৈ অধিক ভোটৰ ব্যৱধানত আমাৰ এই অঞ্চলটোৰ পৰাই আমাৰ মানুহখিনি লিড কৰাই দিবলৈ কাৰণে ব্যৱস্থা কৰিব। গতিকে মই সেইকাৰণে আপোনালোকক কৈছোঁ যে ইয়াৰ কাৰণে এই ব্যৱস্থাটো আপোনালোকে লওক। কংগ্ৰেছৰ কোনো ভোট নাই, দিল্লীতো মানুহ পলাইছে, অসমতো পলাইছে, অখিলেও মানুহ সিহঁতৰ পলোৱা মানুহ এইফালে যাব নাই যোৱা, সব বিজেপি ফালে আহিছে। গতিকে আমাৰো যাতে ভুল মান্তি নহয়, সকলোৱে যাতে আগন্তুক দিনত উন্নয়নৰ কাৰণে ৰাজনৈতিক সচেতনতা আমি আপোনালোকে দেখুৱাই যাতে বিজেপিক ভোট দি এটা পৰিপক্ক ৰাজনীতি দেখুৱাবৰ কাৰণে মই আপোনালোকক অনুৰোধ জনাইছোঁ। আৰু বেছি দীঘলীয়াকৈ নকওঁ, বাকীখিনি